লগতে ৰাজশ্ৰীলৈ আগবঢ়োৱা হৈছে 2 লাখ টকাৰ চেক আৰু চেক লগতে আগবঢ়োৱা হৈছে ৰাজশ্ৰীলে এটি সুন্দৰ মুকুট আৰু মুকুটি আনিবলৈ আমি অনুৰোধ জনালোঁ। এয়া আমাৰ সাধাৰণ সম্পাদকে আগবঢ়াইছে তেখেতলে মান পত্ৰ বিজয়ী হিচাপে। লগতে ইয়াৰ বিজয়ীৰ বাবে পাটমাদুৱৈৰ অনুষ্ঠানৰ মুকুটি 2022 চনৰ বিজয়ী ৰাজশ্ৰী নাথলে। লগতে এখন ধুনীয়া আদৰণি জনাবলৈ চাদৰ। ধন্যবাদ সকলোকে। ৰাজশ্ৰী, তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। বহুত বহুত ধন্যবাদ। সকলোকে ধন্যবাদ জনাইছোঁ। এতিয়া